অনুভৱ বুলি ক'বলৈ গ'লে এটা আমাক ক'বলৈ সক্ষম হৈছোঁ, মানে মই এতিয়া ভবামতে যিখিনি ভাবিছিলোঁ ভবামতেই হৈছে, ভালেই লাগিছে, সকলো মা দেউতা সকলো আনন্দময় এতিয়া হৈ আছে, চ' ভালেই লাগিছে আৰু। কিমান পাৰ্চেণ্ট পাইছা তুমি? মই আপোনাৰ 81.8% পাই পাবলৈ সক্ষম হৈছোঁ। 81.8% এই ক্ষেত্ৰত তোমাক কোনে মানে বেছি মানে উৎসাহ দিছিল মানে পঢ়া শুনাৰ ক্ষেত্ৰত? এই ক্ষেত্ৰত পঢ়া শুনা বুলি ক'লে মোৰ ঘৰৰ পৰা স্কুলৰ পৰা এনেকৈ উৎসাহিত কৰা হৈছিল যে ভালকৈ পঢ়িবা, যেতিয়া ভাল ৰিজাল্ট এটা হ'ব। ছাৰ বাইদেউসকলে যথেষ্ট উৎসাহ দিছে পঢ়া শুনাৰ ক্ষেত্ৰত? কলেজৰ পঢ়া শুনাৰ ক্ষেত্ৰত কলেজৰ ছাৰ বাইদেউসকলেও যথেষ্টখিনি উৎসাহ দিছে, মানে যথেষ্টখিনি আশাবাদ দিছিল ছাৰ বাইদেউহঁত, সিহঁতৰ আশাবিলাক তেতিয়া পূৰণ হৈছে। হয়, তো মানে যিটো কথা মানে কি আশা কৰিছিলা সেইটোৱে পাইছা তুমি, ষ্টাৰ মাৰ্ক পাইছা? হয়, এন টিউশ্যন লৈছিলা নেকি তুমি? ক'তো মানে কোনো টিউশ্যন লোৱা নাই, নোলোৱাকৈ মানে ঘৰতে মানে পঢ়ি পেলাই মানে এইখিনি মানে মাৰ্ক পাবলৈ সক্ষম হ'লা। এনেই মানে দৈনিক কিমান ঘণ্টাকৈ পঢ়িছিলা তুমি? দৈনিক মানে কোনো টাইম সেনেকুৱা মোৰ পঢ়াৰ কোনো টাইমটো ধৰা বন্ধা নাছিল, যেতিয়া মন যায় তেতিয়া পঢ়িছিলোঁ, ৰাতি যদি কেতিয়াবা এটা বজাতো মন গৈছিল তেতিয়াও পঢ়িছিলোঁ, দুপৰীয়াও পঢ়িছিলোঁ, মানে সেনেকুৱাই আৰু। এতিয়া ভৱিষ্যতৰ পৰিকল্পনা কি আছে তোমাৰ? এতিয়া কোনোবাই ডক্টৰ হ'ব ইচ্ছা কৰে, কোনোবাই ইঞ্জিনিয়াৰ হ'ব ইচ্ছা, তোমাৰ কি হোৱাৰ ইচ্ছা আছে? ভৱিষ্যত পৰিকল্পনা বুলিলে প্ৰথমতে মই এতিয়া বি এ ডিগ্ৰীটো কমপ্লিট কৰিম, তাৰপিছত এ পি এছ চি ইউ পি এছ চিৰ কাৰণে প্ৰিপেৰেশ্যন কৰিম বুলি ভাবিছোঁ। শেষত তুমি কি ক'বা, তোমাৰ যিবিলাক শিক্ষাৰ্থী আছে কি ক'বা, তোমাৰ ফালৰ পৰা পঢ়া শুনাৰ ক্ষেত্ৰত কেনেকৈ পঢ়িব লাগে? শেষত মোৰ ভাই ভনীসকল সকলক মই এইটোৱে ক'ম যে পঢ়া শুনাবিলাক ভালদৰে কৰিব লাগে, যাতে সিহঁতেও ভালদৰে ভাল ভাল ৰিজাল্ট কৰিব পাৰে আৰু সকলোৱে সন্মান কৰিব পাৰে আৰু। উচ্চতা মাধ্যমিক পৰীক্ষাৰ ভাল ফলাফল পাবলৈ সক্ষম হৈছে, কেনেকুৱা লাগিছে আপোনাৰ মনৰ অনুভৱ কেনেকুৱা? আমি খুবেই আনন্দিত, হয়, আমি মাক দেউতাক খুবেই সুখী হৈছোঁ, সি যে এনেকুৱা এটা ভাল ৰিজাল্ট কৰিছে তাৰ বাবে নথৈ আনন্দিত। যেনেকৈ আপোনালোকে আশা কৰিছে সেনেকৈ মানে সেনেকুৱা ভাবতে পাইছোঁ আৰু, তো আমি ভাবিছিলোঁ যে সি যাতে আমাক ভাল ৰিজাল্ট কৰে, আমাক যাতে ভাল সুখ দিব পাৰে সেইটোৱে আমি বিচাৰিছিলোঁ আৰু সেইটো আমাক ফল দিছে, তাৰ কাৰণে আমি নথৈ আনন্দিত। কোনো ধৰণৰ টিউশ্যন নোলোৱাকৈ মানে ইমান ধুনীয়া ৰিজাল্ট কৰিছে ল'ৰাই, যথেষ্ট মনত যথেষ্ট মানে ভাল লাগিছে আপোনাৰ, বাকী আপোনাৰ পৰিয়ালৰ লোকসকলৰ যথেষ্ট হৈছে? আমি আৰু কি ক'ম আৰু, তাক কৈছিলোঁ যদি তোমাক টিউশ্যন লাগে তেতিয়াহ'লে টিউশ্যন লাগে, সি কৈছে যে মোক দেউতা টিউশ্যন নালাগে, মই মোৰ নিজৰ মেৰিটেৰে মই নিজে কাম কৰিম আৰু, মই নিজে পঢ়িম, ভালদৰে পঢ়িম আৰু মই ভাল ফল তোমালোকক মই দেখুৱাম। দৈনিক কিমান সময় তেওঁ মানে পঢ়িছিল? পঢ়াৰ কথাটো ঠিক তেনেকুৱা তাক মই ক'ব নোৱাৰোঁ, সি কেতিয়া পঢ়ে কি কৰে তাৰ মানে সি নিজে টাইমটো মানে নিজে উলিয়াই লয় আৰু সেইমতে পঢ়ি আছে আৰু সেইমতে আজি এইখিনি দেখুৱাইছে, সেইটোৱে আমাৰ ভাল লাগিছে আৰু। হাইস্কুল শিক্ষান্ত পৰীক্ষাত মানে কেনেকুৱা মানে ৰিজাল্ট কৰিছিল? হাইস্কুল শিক্ষান্ত পৰীক্ষাত যেতিয়া মেট্ৰিক দিছিলে তেতিয়া মানে সি 65% লৈ পাছ কৰিছিলে, ফাৰ্ষ্ট ডিভিজন পাইছিলে, কিন্তু তেতিয়া সি মানে কৈছিলে যে মানে ভাল হোৱা নাই, যিখিনি লিখিছিল সি কৈছিল তাৰ আশামতে আশাবাদী নহ'ল, ঠিক তেনেকুৱা সেই ক্ষেত্ৰত সি কৈছিল যে মা দেউতাৰ নাম চিন্তা নকৰিবা, মই হায়াৰ ছেকেণ্ডেৰীত হ'লেও মই তোমালোকক ভাল ৰিজাল্ট এটা মই ৰিজাল্ট এটা দেখুৱাই মই হেৰি কৰিম আৰু। তেওঁ ক'ত পঢ়িছিল? তেওঁ আদৰ্শ হাইস্কুল শিক্ষান্ত হাইস্কুল শিক্ষান্ত আদৰ্শ জাতীয় বিদ্যালয়ত পঢ়িছিল, আদৰ্শ জাতীয় বিদ্যালয় জয়ন্তীপুৰ পিতাম্বৰ। আৰু আপোনালোকৰ ইয়াত হাই এইচ এছ ক'ত পঢ়িছিল? অভিজ্ঞান একাডেমী। ছাৰ বাইদেউসকলে মানে কেনেকুৱা ধৰণৰ মানে তেওঁক উৎসাহ দিছিল? ছাৰ বাইদেউসকলক আমি যথেষ্ট ধন্যবাদ জনাইছোঁ আৰু তেখেতসকলে আহি আমাৰ ইয়াত খবৰ লৈ আছে, তাৰ ৰিজাল্ট দিয়াৰ আগমুহূৰ্ততো তেওঁ তাৰ খবৰ ল'ব আহিছে, বাবু কেনেকুৱা হ'ব কেনেকুৱা ৰিজাল্ট হ'ব সুধিছে আৰু, সি কৈছে যে মোৰ মনত মইতো ছাৰ মাৰ্ক পাবই লাগে যিখিনি লিখিছোঁ আৰু সেইমতে যদি হয় মোৰতো নিশ্চয় ভাল লাগিব আৰু, আৰু সেইমতে ভাবামতেই সেই পাইছে আৰু। এতিয়া ল'ৰাটোৰ পৰিকল্পনা কি আছে আপোনালোকৰ ফালৰ পৰা? এতিয়া মই তাক ক'ব নোৱাৰোঁ, তাৰ মই কোৰ্চো দিব নোৱাৰোঁ, কাৰণ এইটো কাৰণ দিব নোৱাৰোঁ, তাৰ কথা সি কি পঢ়িব তাক ডিচিশ্যনটো মই ল'ব দিছোঁ, তাৰ যি সি যিটো ডিচিশ্যন লয় সেইমতে তাক পঢ়ুৱাই যাওঁ। হয়, আপোনাক কি ঠাই পঢ়ে এইখিনি? আমাৰ এইখিনি পিতাম্বৰ হাটবজাৰী। পিতাম্বৰ হাটবজাৰী পৰা ধন্যবাদ। মাতৃ হিচাপে মোৰ খুবেই ভাল লাগিছে আৰু হয় ৰিজাল্টটো দিম দিছে আমি শুনি বহুত ভাল লাগিছে, কিন্তু সি যি আৰু ইমান আমাক ভাল ৰিজাল্ট দেখুৱাব আমি হয়তো ভবা নাছিলোঁ, কিন্তু ভবাত কৰোঁ ই অকণমান ওপৰত গৈছে, তাৰ বাবে আমাৰ বহুত আনন্দিত লাগিছে। আজি আপোনাৰ ঘৰত বিভিন্ন লোক আহি ইয়াত উপস্থিত হৈছে খবৰ ল'ব কাৰণে কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, আজি মোৰ ঘৰত বহুত মানুহ আহিছে, মোৰ ঘৰৰ মানুহ
মোর মা দেউতা ফল মোর শাহু শহুরের ফল মোর বংশগত গোটাখিনি বাপুর পেহাক বরমায়াক বরমায়াক গোটাখিনি আইসে বহুত লগ পাইছো বহুত নথয়া আনিত হয়েছে। আপনার নামটা কি আছে? মোর নাম শ্রী রূপালী দাস।